নমস্কাৰ ওয়েলকাম টু মাই ইউটিউব চেনেল আজি ভিডিওটো হৈছে দুটা ইনফৰমেশন বেংক লোন বিষয়টো লৈ সো প্ৰথমটো হৈছে ফৰক্লোজাৰ অফ লোন আৰু দ্বিতীয়টো হৈছে পাৰ্ট পেমেন্ট অফ লোন সো মই আপোনাক দুটা এটাকে আপোনালোকৰ লগত শেয়াৰ কৰিম যে ফৰক্লোজাৰ অফ লোন কাক কয় আৰু ফৰক্লোজাৰ অফ লোন কেতিয়া হয় সো যেতিয়া আমি যিকোনো টাইপৰ লোন লওঁ লাগিলে পাৰ্সোনাল লোন লওঁ হোম লোন লওঁ টু হুইলাৰ লোন লওঁ যি টাইপৰ লোন লওঁ লোনটো এদিন আৰম্ভ হয় আৰু এদিন শেষ হয় আৰু শেষ হোৱাৰ এটা টেনিয়ৰ থাকে ধৰক এবছৰ থাকে দুবছৰ থাকে 3 বছৰ ম্যাক্সিমাম ধৰক আপুনি পাৰ্সোনাল লোন ললে মানে 2 বছৰৰ পৰা আৰম্ভ কৰি 7 বছৰলৈকে থাকে যদি আপুনি হোম লোন লয় তেতিয়া মানে অলপ দীঘলীয়া হয় 10 বছৰ হয় 20 বছৰ হয় 25 বছৰ 30 বছৰলৈকেও থাকে সো সব লোনত মানে এটা আৰম্ভ আৰু এটা শেষ হয় ফৰক্লোজাৰটো বস্তুটো তেতিয়া আহি পৰে যেতিয়া আপুনি ভাবে যে আপোনাৰ চলি থকা লোনটো সময়ৰ আগতে যদি মই শেষ কৰিব বিচাৰো সেই সময়টো কয় ফৰক্লোজাৰ অফ লোন এটো এটা ব্যাংকিং টার্ম হয় মানে ব্যাংকত ফৰক্লোজাৰ অফ লোন বুলিয়ে কয় কিন্তু আমি সাধাৰণতে ভাষাত আমি কওঁ যে আমি লোনটো বন্ধ কৰিব লৈছো কিন্তু ব্যাংকিং টার্মত কয় ফৰক্লোজাৰ অফ লোন সো যেতিয়া ধৰক আপোনাৰ এক্সাম্পল দি বুজাও যদি আপুনি এটা লোন চলি আছে আপোনাৰ 5 বছৰলৈকে আপুনি 2 বছৰ 2.5 বছৰ লোনটো ভৰিলে ভৰা পিছত আপুনি কবাৰ পৰা আপোনাৰ এছত এডিশনাল টকা আহিলে আৰু আপুনি চিন্তা কৰিলে যে মোৰ লোনটো থকা আউটস্ট্যান্ডিং এমাউন্ট যিমান আছে মই একেবাৰে দি লোনটো শেষ কৰো সেই সময়টো কয় ফৰক্লোজাৰ অফ লোন যেতিয়া আপুনি সেই সময়টো মানে ভাবে যে আজি কৰিব লাগে তেতিয়া আপুনি যিটো বেংকৰ পৰা লৈছে সেই বেংকৰ ব্ৰাঞ্চটোত গৈ পেলাই আপুনি ৰিকুৱেষ্ট প্লেস কৰিব যে মই ফৰক্লোজাৰ অফ লোন লাগে ফৰক্লোজাৰ কৰিছো মোৰ নিজৰ লোনটো তেতিয়া বেংকে আপোনাৰ সেই দিনটো ধৰি যিমান আপোনাৰ আউটস্ট্যান্ডিং পইচা আছে আৰু ইন্টাৰেষ্ট আছে হেতু এটা ক্যালকুলেশন কৰিব আৰু তাৰ লগতে ফৰক্লোজাৰ এটা চাৰ্জ লগাব হেতু কয় ফৰক্লোজাৰ পেনাল্টি চাৰ্জ কেলে বেংকে আপোনাক দিছিলে লোনটো 5 বছৰৰ কাৰণে কিন্তু আপুনি তাৰ আগতে পইচাখিনি ঘূৰাই দিছে সো হে কাৰণে এটো এটা চাৰ্জ থাকে মিনিমাম মই দেখাত 4% চাৰ্জ মানে বেছি ভাগ বেংকে লয় কিন্তু যদি বেংকে ভাবে কন্ডিশনৰ ওপৰত ডিপেন্ড কৰে যদি বেংকে ভাবে আৰু আপোনাৰ যদি ডিসকাশনটো যদি বেংকৰ লগত ভাল হয় তেতিয়া বেংকে সেই 4% টো ৱেভ অফও কৰিব পাৰে yani আপোনাক ফ্ৰীও কৰি দিব পাৰে আৰু আপুনি খালি নিজৰ যিখিনি বাকি থকা পইচা আছে সেই পইচাখিনি দিও আপুনি সেই একাউন্টটো ক্লোজ কৰিব পাৰে এবাৰ হেতু আপুনি ক্লোজ কৰাৰ পিছত আপুনি যেটো ক্যালকুলেশনটো দিয়াৰ পিছত আপোনাক এটা ভ্যালু কব এমাউন্ট কব সেই এমাউন্টটো আপুনি অনলাইন নহলে ক্যাশ যেনেকৈ পাৰে আপুনি তেনেকৈ আপুনি ভৰি দিব উইদিন 12 to 24 আৱাৰ্স আপুনি বেংকৰ পৰা এটা এনওসি পাই যায় আৰু লিখা থাকে যে আপোনাৰ লোনটো এতিয়া সমাপ্ত হ'ল এই প্ৰসেসটো কয় ফৰক্লোজাৰ অফ লোন বেংকিং টাৰ্মত এই কাৰণে যেতিয়া আপুনি এনেকুৱা ভাবে যে মই লোনটো শেষ কৰিৰু পইচাখিনি দি পেলে তেতিয়া আপুনি ফৰক্লোজাৰ ৰিকুৱেষ্ট টু বেংকৰ ব্ৰাঞ্চত আপুনি প্লেস কৰিব পাৰে নহলে আপুনি বেংকৰ কল চেণ্টাৰকো কৈ পেলে ইনফৰমেশন খিনি ল'ব পাৰে যদি আপুনি কয় যে মই ফৰক্লোজাৰ কৰিব বিচাৰিছো কি প্ৰসেস আছে কক তেতিয়া আপোনাৰ কল চেণ্টাৰে প্ৰসেসটো ভালকে বুজাই দিব সো হেতু কয় ফৰক্লোজাৰ অফ লোন সেকেন্ড মই যেটো পইণ্ট কৈছিলো আৰম্ভণিতে হৈছে পাৰ্ট পেমেন্ট মানে পাৰ্ট পেমেন্ট মানে বুজি পায় পাৰ্ট মানে অলপকে দিয়া সো আজিকালি বেংকে নিজৰ কাস্টমাৰক এটো এটা সুবিধা দিছে যে আপুনি যি টাইপৰ লোন লওক আপোনাৰ লোনৰ এমাউন্ট খিনি আপুনি বিচাৰিলে আপুনি পাৰ্ট কে পে কৰি পেলে হুনকালে শেষ কৰিবও পাৰে মই আপোনাক এটা এক্সাম্পল দিও যদি কওঁ আপুনি যদি এটা হোম লোন লৈছে 10 বছৰৰ কাৰণে আৰু আপুনি 10 বছৰ আপোনাৰ এই ইএমআই টো চলি থাকিব কিন্তু আপোনাক বেংকে এটা অপচন দিছে যে আপুনি সেই লোনৰ এমাউন্টটো কমাবৰ কাৰণে মাঝে পাৰ্ট পেমেন্ট দি পেলে আপুনি ইন্টাৰেষ্টটো কমাব পাৰে সব বেংকৰে পাৰ্ট পেমেন্ট দিয়া পলিচিজবোৰ অকমান ডিফাৰেন্ট থাকে কিছুমানে এটা লামসাম এমাউন্ট কয় যে আপোনালোকে ইমানটোহে ভৰিব লাগিব কিছুমান বেংকে কৰে যে আপুনি 4টা ইনষ্টলমেন্ট একেলগতে ভৰি দিয়ক या 6টা ইনষ্টলমেন্ট একেলগতে ভৰি দিয়ক হেকাৰণে পাৰ্ট পেমেন্টৰ বেংকৰ পলিচিজবোৰ অকমান বেলেগ হেকাৰণে যদি আপুনি ভাবে যদি বেংকে আপোনাক কয় যে আমি পাৰ্ট পেমেন্ট ফেসিলিটিজ আপোনাক দিম তেতিয়া আপুনি বেংকক সুধিব পাৰে যে আপোনাৰ পাৰ্ট পেমেন্ট কৰা ফেসিলিটিজ টু পলিচিজ টু কি তেতিয়া আপোনাৰ বেংকৰ মানুহে বুজাই দিব যে পাৰ্ট পেমেন্ট কৰা পলিচিজ টু তাহাঁতি কেনেকৈ ফলো কৰে কিছুমানে কয় এবাৰহে দিব পাৰে দুবাৰহে দিব পাৰে কিছুমানে 4 বাৰ দিব পাৰে সবৰে এটা বেলেগ ধৰণৰ পলিচি বনাই থৈছে হেকাৰণে মই
এই ইনফৰমেশ্যনটো শ্বেয়াৰ কৰি পেলাই আপোনাক এইটো জনালোঁ যেতিয়াই মানে বেংকৰ এক্সিকিউটিভে ইয়াৰ বেংকৰ লোন ডিপাৰ্টমেণ্টৰ মানুহে যদি আপোনাক কয় যে আমাৰ লোনটো ল'লে মানে আপুনি পাৰ্ট পে'মেণ্টৰ সুবিধাটো পাব, তেতিয়া যদি আপুনি সোধে যে আপোনালোকৰ পাৰ্ট পে'মেণ্টৰ পলিচিটো কি, যেতিয়া আপুনি সোধে নিশ্চয় তেওঁলোকে আপোনালোকক ভালকৈ বুজাই দিব যে পাৰ্ট পে'মেণ্ট আমাৰ বেংকৰ পলিচিটো এনেকৈ। চ' এইটো এটা আগেইন বেংকিং টাৰ্ম হ'ল যিটো নেকি সাধাৰণতে খুবেই চলে। বেংকৰ এক্সিকিউটিভে নিশ্চয় যেতিয়া আপুনি লোন ল'বলৈ যায় এই বেনিফিটটো সদায় কয় যে আপুনি লোনটো ল'লে আপুনি পাৰ্ট পে'মেণ্ট ফেচিলিটিজটো পাব, সেই তেনেকৈ। চ' এইটো এটা ফেচিলিটিজ হয়। এইটো যদি আপুনি কি ধৰণে কাম কৰে যদি জানি থয়, আপোনালোকক এটা যেতিয়া আপুনি ডিছকাশ্যন কৰিব বেংকৰ লগত তেতিয়া আপুনি এটা বেনিফিট পাব, এটা আপাৰ হেণ্ড পাব, মানে কথাখিনি ভালকৈ জানিবৰ কাৰণে। আৰু আপোনাৰ আইডিয়াটোও ক্লিয়াৰ হ'ব যে পাৰ্ট পে'মেণ্টটো কি ধৰণে আগবাঢ়ে আৰু বেংকৰ কি পলিচি চলে। চ' ৰাইজ, মই আপোনালোকৰ লগত দুটা বেংকিং টাৰ্ম আজি ইনফৰমেশ্যন শ্বেয়াৰ কৰিলোঁ। এইটো মোৰ এক্সপিৰিয়েঞ্চৰ ইনফৰমেশ্যন আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আশা কৰোঁ যে আপুনি এই টাৰ্মছখিনি জানি পেলাই আপোনাৰ আইডিয়াছখিনি আৰু ক্লিয়াৰ হৈছে, আপোনাৰ নলেজটো অকণ ইনহেঞ্চ হৈছে। যেতিয়াই আপুনি ফিউচাৰত লোন ল'বলৈ যায় নিশ্চয় আপুনি এই টাৰ্মকেইটা মনত ৰাখিলে মানে আপোনাৰ বেংকৰ মানুহৰ লগত কথা বতৰাটো বেছিকৈ ট্ৰান্সপেৰেণ্ট হ'ব আৰু হেল্ডি হ'ব। তেতিয়া মানে আপুনি ভালকৈ বুজি পাব যে আপোনাৰ একচুৱেলি লোনটো কি প্ৰকাৰৰ হয়, তাত বেনিফিটছ কি কি আছে। চ' ৰাইজ, আপুনি যদি এই চেনেলটো চাই মোৰ ইনফৰমেশ্যনটো চাই ভাল পালে, চ' মোৰ চেনেলটো লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ নিশ্চয় কৰিব। ধন্যবাদ।